হেল্ল' গাইজ, মানুহবোৰে কৈ থাকে যে কেলা ৱৰ্ডটো ইউজ নকৰিবা, এইটো বেয়া ৱৰ্ড হয়, এনেকৈ মানুহৰ আগত এনেকৈ নক'বা। তো তেওঁলোকৰ বাবে, যিবোৰে ভাবে যে কেলা ৱৰ্ড বেয়া, তো তেওঁলোকৰ বাবে এইটো ভিডিঅ' যে কেলা একো, কেলা বুলি কোৱাটো একো বেয়া ৱৰ্ড নহয়। অ'কে, কেলা KELA হ'ল। তো ইয়াৰ ফুল ফৰ্ম শুনক, যিবোৰে শুনি আছে, যিবোৰে বেয়া ৱৰ্ড ভাবি আছে, শুনা। কিয় ইমান লাগি আছা, কেলা হৈ গ'ল ন, কেটো হৈছে কিয়, ইটো হৈছে ইমান, এলটো হৈছে লাগি, এটো আছে আছা। চোৱা, কোনোবা এটা তোমাৰ ফ্ৰেণ্ড বা তোমাৰ লগৰ কোনোবা এটা হ'ব পাৰে, ৰিলেটিভছো হ'ব পাৰে। চোৱা, তোমাৰ ফ্ৰেণ্ডে ক'লে যে মোৰ এক্সামৰ কাৰণে প্ৰজেক্টটো এইটো আছে, কৰি দিয়া না প্লিজ, মোৰ অলপ ভাগৰ লাগিছে, তো কৰি দিয়া না, কৰি দিয়া না, এনেকৈ লাগি থাকিলে। তো ক'বাই ন যে কেলা কিয় ইমান লাগি আছো বে, তো এনেকৈ কৈ যাওঁ। তো এইটো একো বেয়া ৱৰ্ড নহয়। Oh, my God.